ফলাফল খুব সোনকালে হ'ব। মই ভাবোঁ যে এপ্ৰিল মাহৰ ভিতৰতে মুখ্যমন্ত্ৰীয়ে কৈছে 19-20 মানত ঠিক তেনেকুৱা তাৰিখতে ফলাফল ঘোষণা হ'ব আৰু ভাল হ'ব। নিৰ্বাচন ভাগে চলি আছে, ফলাফল ভাগে চলি থাকিব, বিহুৰ পাছতে ফলাফলটো ওলাব। এইবাৰ অলপ মাৰ্কিং পদ্ধতিত কিবা কৰিছে নাই? এইবাৰতো আমি কি কয় যিটো মানে MCQ আমি ইন্ট্ৰডিউচ কৰিলোঁ, OMR চিটত আমি পৰীক্ষা লৈছোঁ, গতিকে আৰু সেইবিলাকত মাৰ্কিঙত সেইটো CBSE পেটাৰ্ণৰ লগত একে, গতিকে আগত যিটো পাৰ্থক্য আছিলে সেই পাৰ্থক্যটো এতিয়া নাথাকিব, পাৰ্চেণ্টেজ কম বেছি এতিয়া পাৰ্থক্য নাথাকিব, আপোনালোকে সমতা এটা দেখা পাব।